গৰ্ভত ল'ৰা সন্তান হ'লে বিষ কট থাকে নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকালৈ স্বাগতম জনালোঁ আৰু বন্ধু বান্ধৱীসকল আজি মই এই প্ৰেগনেঞ্চি ভিডিঅ'টোত ক'বলৈ গৈ আছোঁ ছিমটমছ ফৰ বেবী বৰ বিষয়ে অৰ্থাৎ গৰ্ভৱতী মহিলাই কেনেকৈ জানিব যে তেওঁলোকৰ গৰ্ভত থকা সন্তান ল'ৰা হয়নে ছোৱালী অৰ্থাৎ সেইটো বিষৰ মাধ্যমেৰে বান্ধৱীসকল গৰ্ভৱতী মহিলাৰ বেছি বিষ কট থাকিলে ল'ৰা সন্তান হোৱাৰ সম্ভাৱনাটো বাঢ়ি যায় আৰু ক'ত বিষ থাকিলে ছোৱালী হ'ব বুলি মনা হয় আহক তেন্তে আজিৰ ভিডিঅ'টি আমি আৰম্ভ কৰোঁ আৰু জানো প্ৰেগনেণ্টৰ বা প্ৰেগনেঞ্চিৰ সময়ছোৱাত গৰ্ভৱতী মহিলাৰ বিষ ক'ত থাকিলে ল'ৰা হোৱাৰ সম্ভাৱনা বাঢ়ি যায় আৰু ক'ত বিষ থাকিলে ছোৱালী হোৱাৰ সম্ভাৱনা বাঢ়ি যায় তাৰে বিষয় বন্ধু বান্ধৱীসকল যেতিয়া মহিলা প্ৰেগনেণ্ট হয় আপোনালোকেই জানে গৰ্ভৱতী মহিলাৰ শৰীৰত হৰমনৰ পৰিৱৰ্তন হয় হয়নে নহয় এনেতে ছিক্স মান্থৰ পিছত এজনী গৰ্ভৱতী মহিলাৰ পেটত বিষ হয় কিছুমান মহিলাক পেটৰ বিষ কম হয় আৰু বিষ ৰখি ৰখি হয় তেন্তে জানি ল'ব যে ল'ৰা সন্তান হ'ব আনহাতে যদি পেটৰ বিষ একেৰাহে হৈ থাকে আৰু কঁকাল আৰু পিঠিৰ বিষ নাথাকে তেন্তে জানিব যে আপুনি বা এজনী গৰ্ভৱতী মহিলাই কন্যা সন্তানক জন্ম দিব ওলাইছে আহক এতিয়া জানো গৰ্ভত ল'ৰা সন্তান হ'লে ক'ত বিষ হয় আৰু ছোৱালীৰ সন্তান হ'লে ক'ত বিষ হয় যদি পেটৰ তলফালে বিষ হয় তেন্তে আপোনালোকে সুন্দৰ ল'ৰাক জন্ম দিব ওলাইছে যদি পেটৰ তলফালে বিষৰ অনুভৱ হয় তেন্তে হ'ব লগা সন্তান ল'ৰা হয় আনহাতে যদি বিষ নাভিৰ ওচৰত বা আশে পাশে হয় তেন্তে জানিব যে আপুনি এজনী বহুত ধুনীয়া বা সুন্দৰ কন্যাক জন্ম দিব ওলাইছে ঠিক আছে গতিকে এয়াই গৰ্ভত ল'ৰা সন্তান হ'লে বিষ কট হয় আৰু ছোৱালী সন্তান হ'লে বিষ কট হয় তাৰে বিষয়ে যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব ঠিক আছে লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো বা আগলৈ কিবা প্ৰেগনেঞ্চি ৰিলেটেড জানিব বিচাৰিছে ঠিক আছে মোক কমেণ্ট কৰি জনাব ধন্যবাদ